এই ভিডিওটো স্পেচিয়েলি অসমৰ বাহিৰত থকা লোকসকলৰ বাবে। 23 তাৰিখে মই এটা ভিডিঅ' বনাইছিলোঁ আৰু ভিডিঅ'টোত কৈছিলোঁ আপোনালোকে দুজন ব্যক্তিয়ে 200-200 টকাৰ মোবাইল ৰিচাৰ্জ ফ্ৰী পাব। মাত্ৰ আপোনালোকে এটা এপ্লিকেশ্যন ডাউনলোড কৰক আৰু সেই এপ্লিকেশ্যনটো বহুতো লোকে ডাউনলোড কৰিছে। মই সকলো ব্যক্তিৰ পৰা 5 টকাকৈ পাইছোঁ আৰু আপোনালোকক কৈছিলোঁ যে মই 25 তাৰিখে আপোনালোকৰ মাজত মই অনলাইনত ছিলেক্ট কৰিম যিসকলে মোৰ সেই ভিডিঅ'টোত কমেণ্ট কৰিছিলে। সেই কমেণ্ট কৰাৰ পৰা 2জন ব্যক্তিয়ে অনলাইনৰ পৰা ছিলেক্ট কৰি দিব আৰু সেই 2জন ব্যক্তিক মই আজি 6টা বজাত 200-200 টকাৰ 400 টকাৰ মোবাইল ৰিচাৰ্জ ফ্ৰীতে কৰি দিম। আৰু মন দি শুনক আপোনালোকে যে এই 6টা বজাৰ যিটো ভিডিঅ', এই ভিডিঅ'টো মিণ্টু আছাম টেকনিকেল চেনেলটোত নাপায়। এটা মই নতুনকৈ চেনেল খুলিছোঁ মিণ্টু অফিচিয়েল, আপোনালোকে সেই চেনেলটোতে 6টা বজাত ভিডিঅ'টো পাব। তো প্লিজ আপোনালোকে এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে চেনেলটোৰ, আপোনালোকে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা ঘণ্টাটো আপোনালোকে অল ক্লিক কৰক। কাৰণ 6টা বজাত আপোনালোকে স্পেচিয়েল ভিডিঅ'টো মিণ্টু অফিচিয়েল চেনেলটোত পাব। আৰু আজি মই যিটো ভিডিঅ' বনাবলৈ গৈ আছোঁ, যোৱাবাৰ মই 2জন ব্যক্তিক ৰিচাৰ্জ কৰি দিছোঁ 200-200 টকা ৰিচাৰ্জ কৰি দিম বুলি কৈছোঁ, আৰু আজিৰ ভিডিঅ'টোত মই 20জনক 200-200 টকাৰ মোবাইল ৰিচাৰ্জ ফ্ৰীতে কৰি দিম। তো আপোনালোকে ভিডিঅ'টো নেৰিব, এতিয়া এই মিণ্টু আছাম টেকনিকেল চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু মিণ্টু অফিচিয়েল নামৰ নতুন চেনেলটো আপোনালোকে এতিয়া ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।